নমস্কার, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল অসম চাবলৈ। আৰু খুব মনটো বেয়া লাগি আছে, কিয়নো ভিডিঅ' দিব পৰা নাই, চেনেলটো ফ্ৰীজ হৈ গৈছে। আশা কৰিছোঁ ভিডিঅ' আপলোড কৰি থাকিম, ৰেগুলাৰ ডেইলি ব্লগ দিম। আৰু বৰ্তমান দিল্লীত এতিয়া অলপ টেম্পাৰেচাৰটো ভাল হৈছে, বিশেষকৈ গৰম কমিছে, বৰষুণ হৈছে আৰু তথাপি হিউমিডিটি বেছি ইয়াতে। এয়া চাওক দিল্লীৰ ওচৰত আছোঁ, তাৰ বেকগ্ৰাউণ্ডত আৰু এইফালে আছে ওচৰতে মোৰ মেট্ৰ' ষ্টেচনটো, মেট্ৰ' ষ্টেচনটো দেখুৱাই আছোঁ। Feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, hold tight, chemicals. আপোনালোকে দেখি আছে যিখন মেট্ৰ' গৈ আছে, মেট্ৰ'খন এই লাইনটোক ব্লু লাইন বুলি কোৱা হয়, কিয়নো মই আছোঁ দ্বাৰকা। ইয়াত কেইবাটাও লাইন আছে আৰু মই বিশেষকৈ এই লাইন দি মই ইয়াৰ পৰা উঠোঁ, উঠি মই গুৰগাঁও যাওঁ। চাৰি তিনিখন মেট্ৰ' চেঞ্জ কৰিব লাগে, টোটেল তিনিখন মেট্ৰ' চেঞ্জ কৰি মই কমেও মোক ওৱান ৱে লাগে ডেৰ ঘণ্টা, আৰু টু ৱে লাগিব আপোনাৰ তিনি ঘণ্টা লাগিল মষ্ট অহা যোৱা কৰোঁতে। আৰু এইটো মই যোৱাত আছোঁ এইটো দ্বাৰকা, আৰু দ্বাৰকা বহুত ডাঙৰ হয়, ৱেষ্ট দিল্লী হয়, দিল্লী ৱেষ্ট দিল্লী ডিষ্ট্ৰিক্ট হয় দ্বাৰকা, আৰু সেইটো হৈছে মেট্ৰ' ষ্টেচনটো। আৰু আপোনাৰ এটা ইউটিউব চেনেল খুলি ইউটিউব চেনেলটো আপোনাৰ মেইনটেইন কৰা বহুত কষ্ট হয়, বিশেষকৈ আপুনি যদি আপুনি ট্ৰেভেল ব্লগ বনায়, ট্ৰেভেল ব্লগতো আৰু কষ্ট আছে। আপুনি এখন জেগাত ঘূৰিব যাব লাগিব, ফুৰিব যাব লাগিব, তাতো খৰচটো আছে, খৰচটো মেটাৰ নহয়, কিন্তু আপোনাৰ সময় বহুত মেটাৰ হয়। বিশেষকৈ আমি ৱৰ্কিং প্ৰফেচনেল, আমাৰ কাৰণেতো বহুত প্ৰব্লেম, বিশেষকৈ সময় উইকেণ্ডো থাকে, উইকেণ্ডত যাবলৈও এতিয়া বহুত গৰম, সেইকাৰণে ওলাই যোৱা নাই। বহুত এনেকুৱা জেগা আছে বাকেট লিষ্টত আছে, তো সেইবোৰ জেগা ঘূৰিবলৈ ফুৰিবলৈ যাম বুলি আশা কৰি আছোঁ। আৰু বিশেষকৈ আপোনালোকে কমেণ্টত জনাবচোন চেনেলটো ফ্ৰীজ হোৱাৰ পিছত আকৌ ভিউজ আনিবলৈ কি কৰিব লাগিব। খুবেই এটা মই এটা মানে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছোঁ ক'বলৈ গ'লে, আৰু অসমত থাকোঁতে ভাল বিশেষকৈ আছিলে, তাতে ওচৰ পাজৰে যাওঁ, ব্লগ শ্লগ বনাবলৈ ভাল আছিল। দিল্লীত আহি কণ্টেণ্ট বহুত আছে, বহুত জেগা আছে ঘূৰিবলৈ, কিন্তু সময় নাই ইয়াত। সেইকাৰণে আশা কৰিছোঁ খুব সোনকালে ভাল ভাল কণ্টেণ্ট লৈ আহিম আপোনালোকলৈ। আৰু অসমক মিছ কৰি আছোঁ, কিয়নো অসম ইজ ছাচ এ বিউটিফুল লাইক ইউ নো ষ্টেট, বহুত ধুনীয়া হয় অসম। ইয়াত মই গছ গছনি নাই আৰু ইমান গৰম, অসমত চাওক ক্লাইমেটটো কিমান ধুনীয়া, ৱাট আ ডাইভাৰ্চ ইউ নো ষ্টেট, চবেই কয় বহুত হস্পিটেবল হয় মানুহবোৰ, তাইক ক্লাইমেটটো কিমান ধুনীয়া। আই ৰিয়েলি প্ৰাউড অফ ইউ নো বৰ্ণ ইন আ ষ্টেট লাইক আসাম। অসমৰ সৌন্দৰ্যতা, অসমৰ কালচাৰ হয়, অসমৰ এভৰিথিং ইজ ইউনিক, ইটছ বিউটিফুল। সেইকাৰণে মই প্ৰাউড মানে গৌৰৱেৰে চবকে কওঁ, মোৰ কলিগবিলাকক কওঁ, আহক ইউ আৰ ইন ফাই, ইউ আৰ ৱেলকাম টু আসাম। মাজুলী চাওক আপোনালোকে, কাজিৰঙা নেশ্যনেল পাৰ্ক চাওক আপোনালোকে, শিৱসাগৰ চাওক, আহোম ডাইনেষ্টি 600 years লং ৰুলিং ডাইনেষ্টি হয়, সেইবিলাকৰ বিষয়ে মই কওঁ, খুব ভাল লাগে গৌৰৱে অসমৰ কথা কৈ। সেয়া আৰু ইয়াত আছোঁ, আজি উইকেণ্ড হয়, আজি দেওবাৰে ভিডিঅ' বনাই আছোঁ এতিয়া ছাটৰ ওপৰৰ পৰা, অলপ সন্ধিয়া হ'লে অলপ পিছত ওলাই যাম ষ্ট্ৰীট ফুড খাবলৈ। ষ্ট্ৰীট ফুডৰ এটা ওপৰতে ভিডিঅ' বনাম বাৰু, ষ্ট্ৰীট ফুড খাবলৈ যাম। আৰু এয়া চাওক চুলিও সৰিছে বহুত ইয়াত আহি, চুলি মেইনটেইন কৰিব লাগিব। সেয়া কি ক'ব, আশা কৰিছোঁ এক দুমাহৰ পিছত আহিম অসমত, আহিম, আহি ধুনীয়া ধুনীয়া ব্লগ বনাম। বিবেকে মাতি আছে মোক, বিবেকৰ লগতো ভাবি আছোঁ এটা এনভাইৰমেণ্টৰ ওপৰত ধুনীয়াকৈ ৰেলি এটা বনাম বুলি, ৰেলিটো ভাবি আছোঁ ৰামচাৰ ছাইট, যিখন দীপৰ বিল হয়, দীপৰ বিল। মই যিহেতু প্ৰকৃতি প্ৰেমী হওঁ, প্ৰকৃতিৰ লগত থাকি ভাল পাওঁ আৰু প্ৰকৃতি সুৰক্ষাৰ কাৰণে মই মাত মাতোঁ, খুব ভাল লাগে বিশেষকৈ প্ৰকৃতি, মানে প্ৰকৃতি সংৰক্ষণৰ কাৰণে আমি বদ্ধপৰিপক্ষৰ হোৱাটো উচিত। বিশেষকৈ দীপৰ বিলৰ নিচিনা ৰামচাৰ ছাইট, তাত প্লাষ্টিক পলিউশ্যন হৈছে, প্লাষ্টিক মানুহে তাতে পেলাই, সেইটো কৰিব নালাগে, তো খুব বেয়া কথা। দীপৰ বিল হওক, চানডুবি হওক, এয়া হৈছে ৰামচাৰ ছাইট, ৰামচাৰ কনভেনশ্যনে ইয়াক ঘোষণা কৰিছিল ৰামচাৰ ছাইট বুলি, গতিকে আমি ইয়াক বিশেষকৈ আমি প্ৰটেক্ট কৰাটো বহুত উচিত, এইটো আমাৰ এটা নিজা দায়িত্ব হোৱাটো উচিত। তো ঠিকে আছে, ইমানতে ভিডিঅ'টো মই এটা শ্বৰ্ট ভিডিঅ' বোলো আপোনালোকলৈ আগবঢ়াওঁ।
তাকে কৈ ভিডিওটো সামৰণি মাৰিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো চেনেলটো গ্ৰ' হ'ব, আকৌ পুনৰ ভিউজ পাম। ঠিকে আছে, থেংক ইউ ফৰ ৱাচিং, হেভ এ নাইচ ডে'।